নমস্কার মই ভাস্কর জ্যোতি শইকীয়া আৰু নিউজ 18 অসম নর্থ ইষ্টৰ পেজলৈ সকলোকে স্বাগতম জনাইছো মই প্ৰথমে দেখুৱাই লব বিচাৰিছো কিমান বিশেষ বিশেষ দৃশ্য আৰু অতি সুন্দৰকৈ এগৰাকী যুৱতী অতি সুন্দৰকৈ এইবিলাক বস্তু সাজি উলিয়াইছে আৰু এফালে মই দেখুৱাবলৈ অনুৰোধ কৰিম যিখিনি মিৰৰ ৱৰ্ক আছে তেওঁ অতি সুন্দৰকৈ কৰি দেখুৱাইছে আৰু এফালে দেখা পোৱা গৈছে দত মণ্ডলা অতি সুন্দৰকৈ তেওঁ কৰি দেখুৱাইছে এগৰাকী উচ্চ শিক্ষিত যুৱতী সেই উচ্চ শিক্ষিত যুৱতীগৰাকী কেনেদৰে কামসমূহ কৰি যুৱ প্ৰজন্মক এক নিদৰ্শন দাঙি ধৰিছে যি গুৱাহাটীৰ যি এই ৰঙালী যি ফেষ্টিভেল চলি আছে আৰু এই ফেষ্টিভেলত তেওঁ এনেদৰে এখন ষ্টল তেওঁ আগবঢ়াইছে আৰু কি কি আছে আমি তেওঁৰ পৰা জানিবলৈ যত্ন কৰিম তেওঁ পৰিচয় ল'বলৈ যত্ন কৰিম যিহেতু কৈছোঁ এই প্ৰথমেই যে এগৰাকী উচ্চ শিক্ষিত যুৱতী LLM কৰি তেওঁ নিজৰ কামসমূহ নিয়াৰিকৈ কৰি গৈছে যিসমূহ তেওঁ ভাল পাই কৰি সেইসমূহ কাম নিয়াৰিকৈ কৰি গৈছে আমি পোনপটীয়াকৈ তেওঁৰ ওচৰলৈ যাবলৈ যত্ন কৰিছোঁ বাইদেউ আপোনাক প্ৰথমে স্বাগতম জনাইছোঁ নিউজ 18 অসম নৰ্থ ইষ্টলৈ আপোনাৰ প্ৰথমে পৰিচয়টো দি লওক মোৰ নাম জিমলি জুম্মি বৰুৱা আমিতো গণেশগুৰিতে থাকোঁ এইবাৰ ফাৰ্ষ্ট টাইম ষ্টল দিছোঁ ইয়াৰে আগত নাই দিয়া অনলাইনো কৰা নাই জাষ্ট এই বস্তুখিনি মই নিজে বনাইছোঁ চব আৰু ইয়াতে ষ্টল লগাইছোঁ কি কি বস্তু পোৱা যায় বাইদেউ আপুনি যিহেতু নিজে বনাইছে বুলি কৈছে অতি সুন্দৰকৈ আপুনি বস্তুখিনি তৈয়াৰ কৰিছে এইফালে দেখিবলৈ পোৱা গৈছে মিৰৰ ৱৰ্ক অতি সুন্দৰকৈ কৰিছে বা যি দত মণ্ডলাসমূহ আছে কেনেদৰে শিকিছিল বা সৰুৰে পৰা কৰিছিল নেকি আপোনাৰ পৰা চমুকৈ সৰুৰে পৰা নাই কৰা ক'তো শিকাও নাই কোৰ্চো লোৱা নাই এইটো জাষ্ট ফাৰ্ষ্ট টাইম কৰিছোঁ ইউটিউবত চাইছোঁ এদিন চাইছোঁ ভাল লাগি গ'ল জাষ্ট ষ্টাৰ্ট কৰি দিছোঁ নিজে ডিজাইন কৰিছোঁ এইটো কেনভাছৰ ওপৰত মিৰৰ ৱৰ্ক হয় সেইটো কেনভাছৰ ওপৰত দত মণ্ডলা এইবোৰ মেক্ৰমি প্ৰডাক্টছ হয় পিয়'ৰ কটনৰ নাইলন পলি কটন মিক্স নাই মেক্ৰমিৰ মেট আছে টেবল ৰানাৰ আছে মেক্ৰমিৰ ঝুমাৰ আছে মেক্ৰমিৰ ইয়াতে কোষ্টাৰ আছে চব মই ডিজাইন কৰিছোঁ আৰু তাৰপিছত কৰিছোঁ এয়া ডগ ক্লথছ ডগ ক্লথছটো স্মল চাইজ মিডিয়াম চাইজ লাৰ্জ চাইজ এতিয়া পায় বেলেগ বেলেগ ফ্ৰক আছে ডগজক আজিকালি বেলেগ বেলেগ ক্লথছ পিন্ধাই ন বাৰ্থডে পাৰ্টিত ডগ শ্ব'বোৰত নিৰে সেইকাৰণে এইটো মই ৰেডি কৰিছোঁ আৰু এটা মোৰ নতুন বিজনেছ ষ্টাৰ্ট কৰিছোঁ সেইটো হ'ল পেট কেয়াৰ চাৰ্ভিছৰ কাৰণে যেনেকৈ মানে গুৱাহাটীত মানে ডগছ আৰু কেটছৰ কাৰণে বহুত ফেচিলিটি আছে ভাল কথা এইটো মইতো ভালেই পাওঁ বাৰু পাৰ্চনেলি কিন্তু এক্সটিক বাৰ্ডছৰ কাৰণে একদম ফেচিলিটি নাই চ' এক্সটিক বাৰ্ডছৰ কাৰণে এইটো ষ্টাৰ্ট কৰিছোঁ যেনেকৈ ইয়াতে বাৰ্ড ছিটিং পেট ডে কেয়াৰ বাৰ্ড ৰিহোমিং বাৰ্ড ফষ্টাৰিং আৰু বাৰ্ডৰ কাৰণে যদি ফ্ৰেছ ফুড লাগে ইয়াতেতো গুৱাহাটীত নাপায় যিটো পায় এইটো ভাল নহয় সেইকাৰণে ফ্ৰেছ ফুড যদি লাগে বাৰ্ডছৰ কাৰণে যিকোনো বাৰ্ডছৰ কাৰণে তেতিয়া মোক অৰ্ডাৰ দিব পাৰে মই প্ৰভাইড কৰোঁ আৰু তাৰে প্ৰতি যিকোনো এক্সটিক বাৰ্ডছক কোনোবাই যদি চাৰেণ্ডাৰ কৰিব খোজে ইয়াতে যিহেতু এনিমেল ৰেস্কিউ চেণ্টাৰ নাই চ' এইটো মোক কণ্টেক্ট কৰিব পাৰে মই তেতিয়া ৰেস্কিউ কৰি লওঁ এক্সটিক বাৰ্ডছ আৰু তাৰে প্ৰতি কোনোবাই যদি ক'ৰবাত যায় বাৰ্ডটো থৈ যাবলৈ জেগা নাই তেতিয়াও মই ৰাখোঁ এক্সটিক বাৰ্ডছৰ অভাৰঅল আৰু আমি দেখুৱাবলৈ যত্ন কৰিম তেওঁ ইতিমধ্যে কৈছে যে গুৱাহাটীত পোনপ্ৰথমভাৱে যি কুকুৰৰ যিসমূহ সাজ পোছাক তেওঁ অতি সুন্দৰকৈ চিলোৱা পৰিলক্ষিত হৈছে আমি তেওঁ দেখুৱাবলৈ যত্ন কৰিম অতি সুন্দৰকৈ তেওঁ এনেদৰে যিসমূহ আপুনি দেখুৱাই দিব যদিহে অসুবিধা নহয় অতি সুন্দৰকৈ তেওঁ এনেদৰে কুকুৰৰ কাৰণে বা ডগছৰ কাৰণে অতি সুন্দৰকৈ তেওঁ এইসমূহ চিলোৱা দেখা পোৱা গৈছে আৰু তাৰ পৰিৱৰ্তে আমি দেখুৱাবলৈ যত্ন কৰিম অতি সুন্দৰকৈ এইখিনি আপোনালোকে দেখিছে অতি সুন্দৰকৈ লেম্পৰ যি লাইটসমূহ লগাবৰ কাৰণে যি এই ব্যৱস্থা তেওঁলোকে কৰিছে বা এনেদৰে বিশেষ বিশেষ সামগ্ৰীসমূহ তেওঁ ইতিমধ্যে নিৰ্মাণ কৰিছে নিজ হাতেৰে নিৰ্মাণ কৰিছে এইটো আপোনাৰ ওচৰলৈ পুনৰবাৰ আহিছোঁ এগৰাকী উচ্চ শিক্ষিত যুৱতী LLM কৰিলে আপুনি নিজৰ কামত মনোনিৱেশ নকৰি বা যিটো বিষয়ত আপুনি পঢ়া শুনা কৰিছিল সেইটো বিষয়ত কাম নকৰি এনেধৰণৰ কামসমূহৰ প্ৰতি কিয় আগ্ৰহ জন্মিল নহয় মানে মোৰ বাৰ্ডছৰ ওপৰত আগৰ পৰা ইণ্টাৰেষ্ট আছে বাৰ্ডছ এনিমেল চ' ভেটেনাৰী পঢ়িব খুজিছিলোঁ সেইটো কিবা কথাত মানে সেইখিনি সময়ত নহ'লে পঢ়া চ' এইটো পঢ়িবলগীয়া হ'ল LLMটো আৰু 5 ইয়াৰ্ছ কৰিছোঁ মই 5 ইয়াৰ্ছ লওঁ ত' সেইটো মই ভালকৈ কমপ্লিট কৰিছোঁ তাতে মই ফাৰ্ষ্ট ক্লাছ 7 পজিশ্যন পাইছিলোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা 5 ইয়াৰ্ছ লওঁ তাৰপিছত LLM কৰিছোঁ মই ক্ৰিমিনেল লত তাতেও মই ফাৰ্ষ্ট ক্লাছ পাইছোঁ চ' পঢ়াটো মই ভালকৈ মানে খতম কৰি থৈছোঁ আৰু কিন্তু মোৰ যিহেতু এইটোত পেচন চ' মই এতিয়া সেইটোত যদি লাগি থাকোঁ এইটো মানে নহয় বাৰ্ডছৰ কাম কেতিয়া কৰিম মানে চ' সেইকাৰণে মই গৈছিলোঁ কোৰ্টত প্ৰেক্টিছ কৰিব এতিয়া মই গেপ দি পেলাই এইটোত ইম্পৰ্টেঞ্চ দিছোঁ যাতে এইটো লাইন মই আগবঢ়াই নিব পাৰোঁ আৰু বাৰ্ডছৰ কাৰণে গুৱাহাটীত কিবা এটা হয় যেনেকৈ ডগছ আৰু কেটছৰ কাৰণে আছে আমি দেখুৱাবলৈ যত্ন কৰিম যিখিনি এই ষ্টলখনত কি কি বস্তু আছে বিশেষ বিশেষ কি কি বস্তু আছে আমি দেখুৱাবলৈ যত্ন কৰিম যিহেতু আমি দেখিছোঁ অতি ধুনীয়াকৈ জুমকাৰ যি কাপোৰৰ জুমকাসমূহ নিৰ্মাণ কৰা দেখিবলৈ পোৱা গৈছে অতি সুন্দৰকৈ এই কাণফুলিসমূহ নিৰ্মাণ কৰিছে আমি সেইসমূহ দেখুৱাবলৈ যত্ন কৰিছোঁ আৰু ইফালৰ পৰা সকলোবিলাক বস্তু তেওঁ অতি সুন্দৰকৈ নিৰ্মাণ কৰিছে ইতিমধ্যে যথেষ্ট তেওঁৰ যি গ্ৰাহক আছে যথেষ্ট গ্ৰাহক আহি অহা পৰিলক্ষিত আছে আমি গ্ৰাহকসকলৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম যিহেতু তেওঁলোকে চাই আছে বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ অতি সুন্দৰকৈ এইখিনি নিৰ্মাণ কৰিছে আপোনালোকে চালে দেখিলোঁ কেনেকুৱা লাগিছে কি ক'ব বিচাৰে হয় বহুত ধুনীয়া লাগিছে আচলতে আৰু ৰঙালীটো আমাৰ আচলতে জাতীয়ৰ এটা আত্মসন্মানত লগা এটা হেৰি হয় গতিকে খুব ভাল অনুভৱ আৰু কালি অলপ অকণমান প্ৰব্লেম হৈছিল বাৰু তথাপিও সকলো ঠিক হৈ গ'ল
এতিয়াও মানে ইয়াত মই জাস্ট চাইছোহে কালি প্ৰগ্ৰেমতে বিজি আছিলোঁ এতিয়া চাইছোঁ খুব ধুনীয়া লাগিছে খুব ধুনীয়া অনুভৱ ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি বাইদেউক আৰু যিসকল ইয়াত গ্ৰাহক আছে আমি গ্ৰাহকসকলৰ সৈতেও কথা পাতিবলৈ যত্ন কৰিম বাইদেউ কেনেকুৱা লাগিছে চাই আছে আপুনি অতি সুন্দৰকৈ তেওঁ নিৰ্মাণ কৰিছে নিজ হাতেৰে কি ক'ব বিচাৰিব বৰ ধুনীয়া লাগিছে এইমাত্ৰ আহিছোঁহে চাবলৈ কিন্তু বৰ ভাল লাগিছে ভাইবটো অতি সুন্দৰকৈ তেওঁ নিৰ্মাণ কৰিছে নিজে নিৰ্মাণ কৰিছে বুলি ইতিমধ্যে কৈছে হয় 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 বহুত টেলেণ্টেড দেখোন তেখেত এটা কি ক'ব বিচাৰিব আপুনি বিৰাটেই ধুনীয়া পৰিৱেশ গোটেইখিনি সমাৱেশ গোটেই বস্তুখিনিৰে আছে হেণ্ডলুম হেণ্ডিক্ৰাফ্ট গোটেইখিনি একেলগে আছে পৰিৱেশটো বিৰাট ভাল চ' আহি ভালে লাগিছে ধন্যবাদ জ্ঞাপন কৰিছোঁ অতি সুন্দৰকৈ যিহেতু নিৰ্মাণ কৰা দেখিবলৈ পোৱা গৈছে আমি বাইদেউগৰাকী উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ আৰু অতি সুন্দৰকৈ যদি তেওঁ এনেদৰে কামসমূহ কৰি আগুৱাই যায় আমি নিউজ18 অসম নৰ্থ ইষ্টৰ পৰা তেওঁক ধন্যবাদ জ্ঞাপন কৰিছোঁ।